Hello everyone, আজি মই গণেশ পূজা উপলক্ষে ঘৰতে বনাইছিলোঁ বুন্দিয়া লাডু আৰু দেখিছেনে লাডুটো দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু বৰকছন ৰেচিপিটো চাই লওঁ কেনেকৈ বনালোঁ কি কৰিলোঁ আৰু গুটিবোৰ ৰেচিপি আপোনালোকক দেখাই আছোঁ হেকলকে চাব আৰু ৰেচিপিটো মাজলৈ আহিছোঁ আমি এতিয়া এটো কাপতে লৈছোঁ একাপ মই ইয়াতে লৈছোঁ বেচন আৰু এটা বাতিতে মই ধুনীয়াকৈ কফি কাপটো জোখাৰে একাপ মই বেচন লৈ এতিয়া ইয়াতে এক চিকুট দিছোঁ নিমখ আৰু নিমখটো আপোনালোকে অকণমান সোৱাদ মানে সোৱাদৰ কাৰণে দিয়া হৈছে নিদিলেও কথা নাই আৰু এতিয়া এইখিনি অকণমান মিক্স কৰি লৈ এতিয়া মই ইয়াতে দিম পানী আৰু পানীখিনি দি ধুনীয়াকৈ এটা আমাৰ পাতলা বাটাৰ মানে বেটাৰ ৰেডি কৰি ল'ব লাগিব আগতেও মই বনাইছিলোঁ বুন্দিয়া আৰু বুন্দিয়া মই লাডু বনোৱা নাছিলোঁ কিন্তু বুন্দিয়া বনাইছিলোঁ আৰু মোৰ চেনেলত দিয়া আছে এবাৰ ভাবিছোঁ ঘৰতে গণেশ পূজাৰ কাৰণে মই লাডু বনাওঁ ঘৰতে আৰু সেইকাৰণে এইখিনি যোগাৰ কৰিছোঁ আৰু ভাবিলোঁ বনাইছোঁ যিহেতুকে আপোনালোককো দেখাই দিওঁ মই কেনেকৈ বনালোঁ তাকে ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ আৰু এতিয়া দেখিছেনে একদম পাতলাকৈ এটা বেটাৰ ৰেডি কৰি ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া কেৰাহীখন পাতি দিলোঁ আৰু দি এতিয়া ইয়াতে মই দিছোঁ অকণমান সৰহকৈ ৰিফাইন তেল দিছোঁ আৰু ৰিফাইন তেলখিনি দি অকণ গৰম হ'ব দি তাতে এখন এনেকুৱা জালনা হাতা লৈছোঁ আৰু বেটাৰখিনি তাৰ ওপৰতে এনেকৈ দি দিছোঁ আৰু এতিয়া ইয়াতে তলত নিজে নিজে সৰি সৰি পৰিব এটা এটা বুন্দিয়া এতিয়া দেখিছেনে এনেকৈ এনেকৈ অকণমান থকনীয়া থকনীয়া দিলে ধুনীয়াকৈ বুন্দিয়াকেইটা পৰি থাকিব আৰু বুন্দিয়াখিনি একেলগ হৈ গ'লেও কোনো কথা নাই আমি পিছত এইটো আমি যিহেতুকে গুড়া কৰিব লাগিব ৰেচিপিটো শেষলৈকে চালে গম পাব কেনেকৈ কেনেকৈ প্ৰচেছবোৰ কৰি থাকোঁ আপোনালোকে চাই গৈ থাকিব আৰু এতিয়া দেখিছেনে এইখিনি অকণমান মানে যেতিয়া তেলত দিয়াৰ লগতে উপঙি আহে তেতিয়া আপোনালোকে অকণমান লৰাই দিব আৰু এনেকৈয়ে মই গোটেইখিনি বুন্দিয়া বনাই ল'ম আৰু লৈ পেলাই আপোনালোকক বাকীখিনি দেখাই আছোঁ আপোনালোকে শেষলৈকে চালে গম পাব আৰু প্ৰথম ভাগটো মই বুন্দিয়াখিনি ধুনীয়াকৈ এনেকৈ চাকনি দি এনেকৈ চাকি চাকি মই লৈ লৈছোঁ হাতাখনেৰে আকৌ নেক্সট দুই নম্বৰ ভাগটো দিছোঁ আৰু দুই নম্বৰ ভাগটো মই এনেকৈ দি দিছোঁ আপোনালোকে অকণমান এনেকৈ থকনিয়াই দিলে ধুনীয়াকৈ বুন্দিয়াকেইটা এটা গোল গোল হৈ ওলাই পৰিব এনেকৈ বুন্দিয়া আপোনালোকে বিচাৰে এনেকৈ গোটাকিও ৰাখিব পাৰে মই যিহেতুকে বুন্দিয়া লাডু বনাম আৰু তাৰ কাৰণে অকণমান মিহি লাগিব আৰু মোৰ তাত ইমান মিহি ফুটা মানে হেৰি নাই হাতে হেতা নাই সেইকাৰণে মই এইখিনি অকণমান ডাঙৰ ডাঙৰ হৈছে যিহেতুকে মই অকণ এইখিনি মচজিদ গুড়া কৰি ল'বলৈ মিহিটো কৰিব লাগিব আৰু ইয়াৰ দেখিছেনে ইমান ধুনীয়া পাৰফেক্টলি হৈছে একদম বুন্দিয়াটো আপোনালোকে বিচাৰে এনেকৈয়ে চেনি পানীত দি খাব পাৰিব আৰু মই যিহেতুকে লাডু বনাম বুলি আপোনালোকক কৈছোঁৱে আৰু এতিয়া বৌলক এইখিনিও আমি ধুনীয়াকৈ নমাই লওঁ অকণমান কনচিষ্টেন্সিটো আহিলেই হৈ গ'ল আপোনালোকে সেনেকুৱাতে নমাই ল'ব আৰু বেছি ৰঙচুৱা কৰিলে লাডুটো ইমান টেষ্ট নহ'ব সেইকাৰণে এনেকুৱা হওঁতেই নমাই ল'ব আৰু দেখিছেনে কালাৰটো ইমানতে ৰাখিলেই হ'ব আপোনালোকক দেখাই দিছোঁ ইয়াক আৰু এইখিনিও মই নমাই লওঁ আৰু দুবাৰমান হ'ব এইখিনিও মই একেধৰণে এনেকৈ বুন্দিয়াখিনি উলিয়াই ল'ম আৰু মোৰ এইফালে গোটেই বুন্দিয়াখিনি ভাজি হৈ গ'ল এতিয়া অকণমান ঠাণ্ডা হ'ব দিলোঁ আৰু ঠাণ্ডা হ'ব দিয়াৰ লগতে এইখিনি অকণমান বেছি মৰমৰীয়া নিচিনা হৈছে ঠাণ্ডা হওঁতে আৰু এতিয়া মই ধুনীয়াকৈ মিক্সিত দি লৈছোঁ অকণমান ঠাণ্ডা হোৱাৰ লগতে আৰু দি এইখিনি এতিয়া অকণমান ফাইন পেষ্ট কৰিম আৰু এয়া দেখিছেনে মোৰ পেষ্টটো বনাই হৈ গৈছে এনেকৈ মিক্সিত আপোনালোকে অকণমান ডালদাৰা টাইপত মানে এনেকৈ মিক্সিত গুড়া কৰি ল'ব আৰু এতিয়া বাতি এটাত উলিয়াই আমি এক্সট্ৰাকৈ ৰাখি ইয়াৰ মেইন পাৰ্ট উলিয়াই আহিছোঁ মেইন পাৰ্টটো হৈছে চুগাৰ চিৰাপটো আৰু চুগাৰ চিৰাপটো কেনেকৈ বনাওঁ আপোনালোকে চাই লওক আৰু এই সৰু বাতিটো দেখিছেনে এই সৰু বাতিটোৱে মই দিছোঁ এবাতি মই চেনি দিছোঁ আৰু এবাতি চেনিত মই ডেৰ বাতি পানী দিম আৰু ইয়াত দেখিছেনে ডেৰ বাতি পানী দিছোঁ অকণমান চুগাৰখিনি চেনিখিনি গলাৰ লগতে মই ইয়াতে দিছোঁ অকণমান সোৱাদ মানে টেষ্টটো ভাল আহিবৰ কাৰণে ইলাচিৰ গুটি অলপ থেতালি দিছোঁ আৰু লগতে যিহেতুকে বুন্দিয়াখিনি কালাৰ হয় সেইকাৰণে মই ইয়াতে ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ ফুড কালাৰটো মই ৰেড কালাৰ আৰু অৰেঞ্জ কালাৰ দুয়োটা মিক্স কৰি এটা বেলেগ কালাৰ এটা বনাই লৈছোঁ দেখিছেনে ইয়াক অৰেঞ্জ কালাৰ ধুনীয়া একদম মিক্স কৰি এটা ধুনীয়া কালাৰ বনাই লৈছোঁ আপোনালোকে এনেকৈ কালাৰ দি পেলাই যদি বনাব বিচাৰে তেনেকৈ ফুড কালাৰ দিব আৰু যদি য়েল্ল'কে বিচাৰে তেনেহ'লে অকণমান বেটাৰটো ৰেডি কৰোঁ
লগতে হালধি অকণমান দি দিলেই হৈ যাব, তেতিয়া য়েল্লো কালাৰ হৈ যাব। আৰু এতিয়া ইয়া দেখিছেনে মোৰ চুগাৰ চিৰাপখিনি পৰা ফুল উতলিলে, উতলাৰ লগতে মই এতিয়া যোনখিনি মই বুন্দিয়া মিক্স কৰি ৰাখিছিলোঁ সেইখিনি এতিয়া ইয়াতে দি দিছোঁ। আৰু এইখিনি দি এতিয়া ধুনীয়াকৈ আপোনালোকে একদম লৰাই থাকিব লাগিব। আৰু লগতে অকণমান মই গোটা গোটাকৈ ৰাখি দিছিলোঁ কেইটামান, আৰু তাৰ লগতে অকণমান সেইখিনিও দি দিছোঁ। আৰু দি এতিয়া এইখিনি অকণমান সিজালৈকে এনেকৈ চেনি পানীতে আপোনালোকে এনেকৈ লৰাই থাকিব লাগিব। আৰু এইখিনি যেতিয়া চুগাৰ চিৰাপখিনি যেতিয়া বেচনখিনি মানে বুন্দিয়াখিনি এক্সৰ্ব কৰিব তেতিয়া আপোনালোকে নমাই দিলেই হ'ল। আৰু অকণমান মানে ফ্লেভাৰটো ভাল আহিবৰ কাৰণে ইয়াতে ঘি একদম আধা চামুচমান দি দিছোঁ, তেতিয়া ঘিতে ভজা নিচিনা গোন্ধটো আহিব। আৰু ইমানখিনি বুন্দিয়া লাডু ঘিত ভজাটো সম্ভৱ নহয়, সেইকাৰণে মই অকণমান ফ্লেভাৰটো আহিবৰ কাৰণে ঘি দি দিছোঁ। আৰু ঠাণ্ডা হৈ গ'ল, আধা ঘণ্টামান ৰাখিছিলোঁ, ঠাণ্ডা হৈ গ'ল আৰু এতিয়া দেখিছেনে কিমান ডাঠ হৈছে। আৰু সেনেকুৱাতে মই এখন কাঁহীত নমাই ল'লোঁ, আৰু নমাই লৈ এতিয়া মই ইয়াতে দিছোঁ অকণমান ঘি দিছোঁ, আৰু অকণমান দিছোঁ মগজগুটি। আৰু মগজগুটি যিহেতুকে দোকানৰ পৰা আহিলে যে মগজগুটি তাতে এটা দুটা বগা বগাকৈ ওলায়, তেতিয়া দেখিবলৈও ভাল লাগে, খাবলৈও টেষ্ট হয়, সেইকাৰণে ময়ো কেইটামান দি দিছোঁ। আৰু দি কিনে ধুনীয়াকৈ মানে ঘিখিনিৰ লগত ধুনীয়াকৈ সানি লৈছোঁ। এয়া দেখিছেনে একদম পূৰা অলপ অলপ গৰম হৈ আছে, মই সেনেকুৱাতে এনেকৈ গোটেইখিনি সানি লৈছোঁ। আৰু লৈ এতিয়া নিজৰ শ্বেপ মতে এটা এটা লাডু বনাই ল'ম, আপোনালোকক দেখাই আছোঁ। আৰু এইফালে মোৰ চাওঁতে চাওঁতে তিনিটা লাডু হৈয়ে গ'ল, আৰু মই ইমান মানে ডাঙৰ কৰা নাই, দোকানত যোনটো চাইজৰ লাডু কিনিব পাৰে সেইটো চাইজত মানে চাইজতে বনাইছোঁ। আৰু এয়া দেখিছেনে ধুনীয়াকৈ বনাই হৈ গ'ল, এতিয়া অকণমান তাৰ ওপৰতে কাজু কেইটামান দি দিছোঁ দেখিবলৈ আৰু বেছি ভাল লগাকৈ। আৰু এনেকৈ ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ, আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে। এইবাৰ আপোনালোকে গণেশ চতুৰ্থীত ঘৰতে বনাই এনেকৈ বুন্দিয়া লাডু দিব পাৰিব, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম, বাই বাই।